দৰংগৰ দলগাঁও আদৰ্শ ডিগ্ৰী কলেজ প্ৰাংগণত মুছলিম ছাত্ৰ সন্থা অসম উদ্যোগৰ সহযোগত এই বৰ্ষৰ উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত কৃতিত্ব অৰ্জন কৰা কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জ্ঞাপন কৰা হয়। অসমীয়া ভাষা সাহিত্যৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলৰ শাৰীৰিক মানসিক বিকাশ সাধনৰ যোগেদি অনাগত দিনবোৰত দেশৰ জাতিৰ বাবে সেৱা আগবঢ়াব পাৰে তাৰ লক্ষ্য আগত ৰাখি মূল্যৱান ভাষণ প্ৰদান কৰে অতিথিসকলে। মুছলিম ছাত্ৰ সন্থা অসমে বিভিন্ন সময়ত সমাজৰ উন্নয়নমূলক কাম কৰি আহিছে। উচ্চ আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক ফুলাম গামোচা সম্বৰ্ধনা পত্ৰ কলম আদিৰে সম্বৰ্ধনা জ্ঞাপন কৰা হয়। সম্বৰ্ধনা অনুষ্ঠানত কেইবাগৰাকীও অঞ্চলটোৰ শিক্ষাবিদ, সমাজকৰ্মী আৰু অতিথি উপস্থিত থাকে। সদ্যঘোষিত হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে ষ্টাৰ আৰু ডিষ্টিংচন পাবলৈ সক্ষম হৈছিলে সেইসকল ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনাৰ অনুষ্ঠান আমি আয়োজন কৰিছিলোঁ মুছলিম ছাত্ৰসন্থা অসম দৰং জিলা সমিতিৰ উদ্যোগত। আজি আমি সেইসকল ছাত্ৰ ছাত্ৰীক উৎসাহ উদ্দীপনা দিয়াৰ উদ্দেশ্য আগত ৰাখি কিনে আমি মুছলিম ছাত্ৰসন্থা অসম দৰং জিলা সমিতিয়ে এটা সম্বৰ্ধনা অনুষ্ঠান আয়োজন কৰিছিলোঁ। এই সম্বৰ্ধনা অনুষ্ঠানত প্ৰায় 200 ছাত্ৰ ছাত্ৰী আমাৰ মাজত আহি উপস্থিত হৈছিল বিভিন্ন বিদ্যালয়ৰ পৰা। সেইসকল 200 ছাত্ৰ ছাত্ৰীক আমি ইতিমধ্যে সম্বৰ্ধনা জনাইছোঁ। চাওক, এটা কথা নিশ্চিতভাৱে ক'ব লাগিব, যিহেতু আগৰ তুলনাত আমাৰ দলগাঁও শিক্ষাৰ ক্ষেত্ৰত অগ্ৰগতি আগুৱাইছে, আমি অগ্ৰগতি হোৱা বুলি ক'ব পাৰি আগৰ তুলনাত, আৰু অনাগত দিনত আৰু আমি আৰু চেষ্টা কৰিম আমাৰ সমাজখন, আমাৰ ভৱিষ্যত ছাত্ৰ ছাত্ৰীসকলক শিক্ষাৰ ক্ষেত্ৰত আমি কেনেকৈ আগুৱাই লৈ যাব পাৰিম। যিহেতু আমি ছাত্ৰ সংগঠন কৰি আছোঁ, আমি ছাত্ৰৰ সৈতে আছিলোঁ, আছোঁ আৰু সদায় থাকিম, আৰু ভৱিষ্যতৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আমি কাম কৰি যাম। আৰু আমাৰ দলগাঁও অঞ্চল যদি এটা পিছপৰা অঞ্চল বুলি কোৱা হয় তেতিয়াহ'লে কোনো ভুল কোৱা নহ'ব। এই দলগাঁও অঞ্চলৰ বিশেষকৈ দলগাঁও বুলি নহয়, যিহেতু আমি দৰং জিলা হিচাপে প্ৰতিনিধিত্ব কৰি আছোঁ, আমাৰ জিলাখনৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত কেনেকৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলক আগুৱাই লৈ যাব পাৰোঁ সেই উদ্দেশ্যৰে, সেই লক্ষ্যৰে আমি সদায় কাম কৰি গৈ আছোঁ। চাওক, ভূমিকা আমাৰ ছাত্ৰ ছাত্ৰীসকল তথা আমাৰ অভিভাৱকসকল আজি তাৰিখেতো শিক্ষাৰ ক্ষেত্ৰত যিমানখিনি সচেতন হ'ব লাগিছিলে সিমানখিনি কিন্তু আজি তাৰিখত সচেতন নহয়। এই পিছ পৰি থকা অভিভাৱকসকল, যিহেতু আমি সংখ্যালঘু সম্প্ৰদায়, সংখ্যালঘু সম্প্ৰদায়ৰ মাজত আজি তাৰিখতো যি শিক্ষাৰ হাৰ যি হাৰে বৃদ্ধি হ'ব লাগিছিলে সেই হাৰে কিন্তু বৃদ্ধি হোৱা নাই। আমিও তাহানি দিনৰ পৰাই আজিলৈকে আপ্ৰাণ চেষ্টা কৰি আছোঁ আমাৰ এই সংখ্যালঘু ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ শিক্ষাৰ ক্ষেত্ৰত আমি আগুৱাই লৈ যাব পাৰোঁ সেই চেষ্টা আমাৰ সদায় আছিলে, আছে আৰু থাকিব। সদায় শৈক্ষিক, সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক ক্ষেত্ৰত সদায় কাম কৰি গৈ আছে আৰু কাম কৰি গৈ থাকিব। নিউজ ডেস্ক ৰিপৰ্ট, টিএনএল নিউজ।